এই মুহূর্ত তেয়াখাত লাইভৰ দৰ্শকসকলৰ কাৰণে ব্ৰেকিং নিউজ লৈছো। উইলটন চাহ বাগিচাত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ। আজি সন্ধ্যা প্ৰায় 7:30 বজাত উইলটন চাহ বাগিচাত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ হৈছে। ডিব্ৰুগড় জিলা বন বিভাগ আৰু বাগিচাৰ কৰ্তৃপক্ষৰ সহযোগত উক্ত নাহৰ ফুটুকি বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হয়। বিগত সময়ত উক্ত অঞ্চলত নাহৰ ফুটুকি বাঘটোৱে সন্ত্ৰাস সৃষ্টি কৰি আহিছিল। ইতিমধ্যে বন বিভাগৰ লোক উপস্থিত হৈ পিঞ্জৰাবদ্ধ নাহৰ ফুটুকিটোক ডিব্ৰুগড় বন বিভাগৰ কাৰ্যালয়লৈ লৈ যোৱা হয়। পুনৰ কৈছো, ব্ৰেকিং নিউজ, উইলটন চাহ বাগিচাত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ হৈছে। আজি সন্ধ্যা প্ৰায় 7:30 বজাত উইলটন চাহ বাগিচাত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ। ডিব্ৰুগড় জিলা বন বিভাগ আৰু বাগিচাৰ সহযোগত উক্ত নাহৰ ফুটুকি বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হয়। বিগত সময়ত উক্ত অঞ্চলত নাহৰ ফুটুকিটোৱে সন্ত্ৰাস সৃষ্টি কৰি আহিছিল। ইতিমধ্যে বন বিভাগৰ লোক উপস্থিত হৈ পিঞ্জৰাবদ্ধ নাহৰ ফুটুকিটোক ডিব্ৰুগড় বন বিভাগৰ কাৰ্যালয়লৈ লৈ যোৱা হয়। আজি এক সপ্তাহৰ পূৰ্বে উক্ত অঞ্চলত বন বিভাগ আৰু বাগিচাৰ কৰ্তৃপক্ষৰ সহযোগত পিঞ্জৰা পাতিছিল বাঘটো ধৰিবৰ কাৰণে। পুনৰ কৈছোঁ, বিগ ব্ৰেকিং, পিঞ্জৰাবদ্ধ হৈছে নাহৰ ফুটুকি। উইলটন চাহ বাগিচাত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ হৈছে। সন্ধ্যা প্ৰায় 7:30 বজাত উইলটন চাহ বাগিচাত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ হৈছে। ডিব্ৰুগড় জিলাৰ বন বিভাগ আৰু বাগিচাৰ কৰ্তৃপক্ষৰ সহযোগত উক্ত অঞ্চলৰ ৰাইজে নাহৰ ফুটুকিটো পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে। আজি আমাৰ উইলটন চাহ বাগিচাত বহুদিনৰ পৰা এটা বাঘে দিগদাৰি কৰি আছিলে। গতিকে আমাৰ বন বিভাগৰ অনুমোদিত পিঞ্জৰা আছে, আমি পিঞ্জৰা ইয়াত লগালোঁ। লগাই পেলাই আজি এসপ্তাহমানৰ পৰা পতাৰ পিছত আজি এটা বাঘ নাহৰ ফুটুকি বাঘ এটা পিঞ্জৰাবদ্ধ হ'ল। আৰু আমাৰ এই বিক্ৰম বাগিচাত, এইটো আমাৰ 37 নম্বৰ আমাৰ এইটো বাঘ আমি সিহঁতক ধৰোঁ আৰু ধৰি পেলাই বন বিভাগৰ সহায়ত আমি এইটো উদ্ধাৰ কৰোঁ। উদ্ধাৰ কৰি তেওঁলোকৰ হেৰিত অভয়াৰণ্যত এৰি দিয়া। এতিয়া যিহেতু আমাৰ গছ হাবিৰ যিটো বাঘৰ বাসস্থানটো কমি আহিছে, আৰু গতিকে এতিয়া হাবি বুলি ক'বলৈ গ'লে বাগানবিলাকে আছে। গতিকে বাগানত তেওঁলোক বাগানত বাঘবিলাক ঘূৰি ফুৰে আৰু তেওঁলোকৰ খাদ্যৰ অভাৱ ঘটিছে লাহে লাহে। গতিকে তেওঁলোকে এইটো আহে, এইটো স্বাভাৱিক। আৰু আমি এজন দায়িত্বশীল আমি নাগৰিক হিচাপে আমি তেওঁলোকক ৰক্ষা কৰিবলৈ যিমান দূৰ পাৰি তেওঁলোকৰ অভয়াৰণ্যত এৰি দিবলৈ আমি যত্ন কৰোঁ। আৰু তাৰ কাৰণে আমি পিঞ্জৰাত দুখ নোপোৱাকৈ ভালে কুশলে যাতে তেওঁ বাঘবিলাক ধৰিব পাৰোঁ, ধৰি পেলাই বন বিভাগৰ সহায়ত আমি অভয়াৰণ্যত এৰি দিবলৈ চেষ্টা কৰোঁ।